শিৱসাগৰৰ তলাতল ঘৰত উপস্থিত হৈছোহি এটা সাধুকথা লৈ। সাধুকথাটিৰ বিষয় হৈছে শহা আৰু কপৌ। এহাল কপৌ চৰায়ে এজোপা গছৰ খুৰুঙত বাস কৰিছিল। এদিনাখন কি হ'ল, কপৌ চৰাই হাল দানা বিচাৰি গৈছিলে। দানা বিচাৰি যাওঁতে যেতিয়া ঘূৰি আহিলে, তেওঁলোকৰ বাঁহত এটা সহাপহু থকা দেখিলে। সহাপহুটো দেখি কপৌৰ বৰ খং উঠিলে। ক'লে, তুমি ইয়াত কিয় সোমাবলৈ আহিছা, এইটোতো আমাৰহে ঘৰ। তেতিয়া সহাপহুৱে ক'লে, সেইটো কি প্ৰমাণ আছে এইটো তোমালোকৰ ঘৰ? মই যদি ইয়াক নিজৰ ঘৰ বুলি থাকিবলৈ লওঁ তেতিয়াহ'লে থাকিব পাৰিম। তেতিয়া কপৌৱে ক'লে, ঠিক আছে, ইয়াৰ এটা মীমাংসা হওক। কপৌ আৰু শহা গৈ পেলাই এটা মেকুৰীক সুধিলেগৈ মীমাংসা কৰি দিবলৈ। মেকুৰীটোৱে এটা তপস্বী মেকুৰী আছিলে আৰু মেকুৰীটোৱে জপ কৰি আছিলে। চকুটো অকণমান খুলি পেলাই যেতিয়া কপৌ আৰু শহাক দেখিলে, খাবলৈ চিন্তা কৰিলে কিন্তু ভাওজুৰি থাকিলে। যেতিয়া কপৌ আৰু শহাই কথাটো ক'লে, তেতিয়া ক'লে, মই পাৰিম বাৰু এটা মীমাংসা কৰি দিবলৈ, খালি তোমালোক মোৰ ওচৰলৈ আহা। তেতিয়া দুয়োটা গৈ তেওঁৰ ওচৰ পালেগৈ আৰু মেকুৰীটোৱে ঘপককৈ গিলি থ'লে। এই সাধুকথাটোৰ পৰা আমি কি শিকিলোঁ, যে আমাৰ সমস্যা আমি নিজে সমাধান কৰিলেই ভাল, আনক দি পেলাই আমি নিজেই সমস্যাত পৰা উচিত নহয়। ধন্যবাদ।